নমস্কাৰ ক্ষমা কৰিব আজি দুদিনৰ আগতে মই ব্যক্ত কৰা মোৰ ককাইদেউ সত্য বৰুৱাৰ সেন্দুৰ সেন্দুৰ গীতটি পাপৰিত গোৱা বুলি উল্লেখ কৰিছিলোঁ মোৰ কথাৰ প্ৰসংগত ওলাই গৈছিলে সেই গীতটি আচলতে পাপৰিত গোৱা নহয় জাহ্নু বৰুৱাৰ প্ৰথম ছবি অপৰূপাতহে তেওঁ কণ্ঠদান কৰিছিল এনিৱে আজি 13 নৱেম্বৰ তেখেতৰ মৃত্যু বাৰ্ষিকী এই 13 নৱেম্বৰ দিনটোতে আজি মই তেখেতৰ স্মৃতিৰ চিনস্বৰূপে তেখেতে মোক সৰু অৱস্থাতে মই যেতিয়া অষ্টমমান শ্ৰেণীত পঢ়ি থাকোঁ তেখেতে এটি মোক গীত শিকাইছিল মই আকাশ বিচাৰিলোঁ আকাশৰ ৰঙে মোক মতা নাই মই সাগৰ বিচাৰিলোঁ সাগৰৰ ৰঙে মোক মতা নাই গীতটো বৰ সুন্দৰ শুনি মোৰ বৰ ভাল লাগে আৰু সেই গীতটোক মই কেতিয়াও পাহৰিব নোৱাৰোঁ এই গীতটোকে আপোনালোকৰ আগত মই এতিয়া আগবঢ়াম বুলি ভাবিছিলোঁ আৰু এই গীতটি আজি 10 বছৰ আগতে 2015 চনত মই ৰেকৰ্ডিং কৰি উলিয়াইছিলোঁ কিন্তু আজি পৰ্যন্ত মই কোনো ইউটিউব বা ফেচবুকত এই গীতটো প্ৰকাশ কৰা নাই আজি আপোনালোকৰ আগত এই গীতটো মই আগবঢ়াম বুলি ভাবিছোঁ আৰু আশা কৰোঁ আপোনালোকে যাতে এই গীতটো সাদৰেৰে গ্ৰহণ কৰে যদি গীতটো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব এই আপোনালোকৰ ওচৰত কাটৰ অনুৰোধ এতিয়া গীতটো আপোনালোকৰ আগলৈ আগবঢ়াই দিছোঁ শুনক বিচাৰিলোঁ আকাশৰ ৰঙে মোক মতা নাই মই সাগৰ বিচাৰিলোঁ সাগৰৰ ৰঙে মোক মতা নাই মই আকাশ বিচাৰিলোঁ আকাশৰ ৰঙে মোক মতা নাই মই সাগৰ বিচাৰিলোঁ সাগৰৰ ৰঙে মোক মতা নাই মুৰি মনে বিচাৰে ৰঙেৰে ভৰি ৰৌকে ধৰা তথাপি আকাশে জোছনাই ৰং সাগৰে কিয় বাৰু হয় উদাসীন যেতিয়া ৰং খোজো মই আকাশ বিচাৰিলোঁ আকাশৰ ৰঙে মোক মতা নাই মই সাগৰ বিচাৰিলোঁ সাগৰৰ ৰঙে মোক মতা নাই মই আকাশ বিচাৰিলোঁ আকাশৰ ৰঙে মোক মতা নাই মই সাগৰ বিচাৰিলোঁ সাগৰৰ ৰঙে মোক মতা নাই নীলিমাই কৈ দিয়ে মোক উগ্ৰ বেখন মুৰি মনে বিচাৰে সহজ সেউজ বেখন
ইয়ে যদি হয় তোমাৰ অনুসাৰ কিয় বাৰু পোৱা নাই মই আকাশ বিচাৰিলো আকাশৰ ৰঙে মোক মতা নাই মই সাগৰ বিচাৰিলো সাগৰৰ ৰঙে মোক মতা নাই মই আকাশ বিচাৰিলো আকাশৰ ৰঙে মোক মতা নাই মই সাগৰ বিচাৰিলো সাগৰৰ ৰঙে মোক মতা নাই